নমস্কাৰ সকলোকে পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই ধৰিছোঁ আপোনালোকে চাই আছে আপডেট অসমৰ নতুন এটা ভিডিঅ' আৰু আজি খুব এটা সুন্দৰ গীতৰ আপডেট, মানে গীতটি অলৰেডি আপলোড হৈ গৈছে আৰু যিটো খুবেই জনপ্ৰিয় হৈ আছে এইটো গীত, আৰু কি কাৰণে জনপ্ৰিয় হৈ আছে আপোনালোকে সকলোৱে প্ৰমোটো শুনি গম পাইছে। গীতটি মানে কিবা বেয়া নিচিনাকৈ সজোৱা হৈছে বুলি সকলোৱে কৈ আছে। গীতৰ আমি প্ৰমোটো শুনি লওঁ কেনেকুৱা ধৰণৰ গীতটি আৰু হেল্ল' এভৰিৱান, গমুক এপিছড 8 আহি আছে নলকাৰা লপ আৰু এবাৰ ধামাকা দিওঁ আপোন কোন ষ্টুডিঅ' মোৰ পালি পায়ং পাতগিৰি আপোন কলপ গমুক এপিছড 8 নলু গাবে হিপ আৰু কাৰ গীত কোনে গাইছে আৰু মিউজিক ভিডিঅ'টো কেনেকুৱা ধৰণৰ সজোৱা হৈছে আৰু গীতটি কিয় এনেকুৱা ধৰণৰ বনোৱা হ'লে সকলোখিনি কৈ আছোঁ, গতিকে সেইসকলোকে চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। আৰু যিহেতু সকলোতে এইটো গীত খুব চৰ্চাত আছে, এই প্ৰমোটো মানে গীতটিৰ এই দুই লাইনমান লিৰিক্স খুব জনপ্ৰিয় হৈ আছে, আপোনালোকে নিশ্চয় গমেই পাইছে কোনটো গীতৰ লিৰিক্স। এইটো এটাৰ মিচিং গীত, নতুন এটাৰ মিচিং গীত, বিহুসুৰীয়া গীত, এইটো মিচিং জনগোষ্ঠীৰ খুব এটা জনপ্ৰিয় গীত আৰু সকলোৱে মিচিং জনগোষ্ঠীৰ যিসকল ব্যক্তি তেওঁলোকে নিশ্চয় গমেই পাইছে এইটো গীত কেনেকুৱা ধৰণৰ সজোৱা হৈছে। গীত আপোনালোকে নিশ্চয় গমেই পাইছে কোনটো গীতৰ মাজত আছে এইডোখৰ, মানে সম্পূৰ্ণ গীতটি আপোনালোকে শুনকগৈ, মিচিং এটা গীত, খুব সুন্দৰ মিচিং গীত। মই অলৰেডি শুনিলোঁ আৰু ভাবিলোঁ যে ইমানকে কণ্ট্ৰভাৰ্চি হৈ আছে, অসমীয়াসকলে নাজানিব পাৰে কা গীত কি গীত, মানে যিহেতু অলপ ইউনিক ষ্টাইলৰ গীতটিৰ কেইটামান লিৰিক্স, আৰু সেই সম্পূৰ্ণ গীতটি আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত আছে, গৈ শুনিবগৈ পাৰিব। আৰু গীতটি গুমৰুক এপিছড 8ৰ, মানে মিচিং জনগোষ্ঠীৰ খুব জনপ্ৰিয় কণ্ঠশিল্পীসকলে প্ৰত্যেক বছৰে এটা এটা নতুন গীত আপলোড দিয়ে, মানে নতুন গীত সজায় বহুকেইজন কণ্ঠশিল্পী লগ লাগি আৰু বহুকেইগৰাকী অসম মানে মিচিং ইণ্ডাষ্ট্ৰীৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰী লগ লাগি এইটো মিউজিক ভিডিঅ'ৰ লগতে সজোৱা হয়। আৰু এই ভকেল কৰিছে, এই মিউজিক ভিডিঅ'টো ভকেল কৰিছে, আপোনালোকে সম্পূৰ্ণ গীতটি শুনিব, খুব ধুনীয়া হৈছে সম্পূৰ্ণ গীত। ভকেল দিছে এইটো গীতত বিনোদ পেগু আৰু লগতে চন্দ্ৰ পাটগিৰি, ৰূপালী পায়েং আৰু ৰিচিমা পাঙিন, খুব জনপ্ৰিয় এইকেইগৰাকী কণ্ঠশিল্পীৰ, মানে মিচিং ইণ্ডাষ্ট্ৰীৰ খুব জনপ্ৰিয় কণ্ঠশিল্পী, আৰু তেওঁলোকৰ খুব সুন্দৰকৈ গীতটি আৰু মিউজিক ভিডিঅ'টো সজোৱা হৈছে। আৰু গুমুক এপিছড 8ৰ এইটো গীতৰ মাজতেই এইডোখৰ লিৰিক্স আপোনালোকৰ মানে অলপ মানে ফানি টাইপৰ কৰিব বিচাৰিছে, আৰু গমেই পাইছে মিচিং ইণ্ডাষ্ট্ৰীৰ যি মিচিং জনগোষ্ঠীৰ যিসকল লোক তেওঁলোকে গমেই পাইছে এই গীতটি কেনেকুৱা ধৰণৰ সজোৱা হৈছে, খুব ধুনীয়া লাগিছে। ঐনিতমহুৰীয়া, বিহুসুৰীয়া, খুব ধুনীয়া, মানে মই যিহেতু অসমীয়া হ'লোঁ মানে গীতটি শুনি ভাল লাগিছে, আৰু ইমান কণ্ট্ৰভাৰ্চি কৰিব নালাগে, ইমান পজিটিভকৈ লওক, নিগেটিভকৈ নল'লেই হ'ল, খুব ধুনীয়া হৈছে গীতটি। আৰু মিউজিক ভিডিঅ'টো খুব সুন্দৰকৈ তৈয়াৰ কৰা হৈছে, আৰু কিছুমান মানে আপোনালোকৰ হাঁহি খোৰাক যোগাবৰ বাবে কিছুমান কথা শুনিয়াই দিয়ে, আৰু আপোনালোকে লিৰিক্সটো শুনিছেই, মই আকৌ কৈ নিদিওঁ, মানে ক'বলৈ বেয়া লাগে, কিন্তু গীতটি সম্পূৰ্ণ গীতটিৰ লগত মানে মাজতে ইমান বেয়া নালাগে আপোনাৰ, যিহেতু প্ৰমোটো অলপ এই যিডোখৰ লিৰিক্স সেইডোখৰহে এতিয়া জনপ্ৰিয় হৈ আছে, যিহেতু সেইকাৰণে সকলোৱে মানে বেয়া নিচিনাকৈ লাগিছে, কিন্তু সকলোৱে মুখত এইটোকাই, যদিও বেয়া লাগিছে কিন্তু প্ৰত্যেকৰে মুখত এই গীতটোকাই মানে এতিয়া খুব জনপ্ৰিয় হৈ আছে। আৰু আশা কৰিছোঁ সম্পূৰ্ণ গীতটি আপোনালোকে শুনিব আৰু মন্তব্য কৰিব, গানটো হয়তো আপোনালোকে মিচিং ইণ্ডাষ্ট্ৰীৰ মিচিং জনগোষ্ঠীৰ যিসকল লোক তেওঁলোকে শুনিলেই খুব ধুনীয়া লাগিছে। আৰু গীতটিত আছে, কাষ্টত আছে আপোনালোকৰ একলব্যৰ গাম, দিবাকৰ পেগু আৰু
Sondro Padgiri, Rupali Paeng, khub janopriyo janopriyo abhineta abhineti hokol ase sabo bhal pabo aru Rajul video di mana hasil log pass mulai. Nada video terdekat hokule video terkawal channel subscribe kiri lubelena. Pada video nada video log pop. Jadi sudah aja video terbaru video mengisi. Dan buat bye bye. Channel subscribe kiri lubelena. Pada.